বিয়লিৰ খবৰ ষ্টুডিঅ'ত মই গীতাশ্ৰী দুৰ্গা পূজাৰ পূৰ্বে মহানগৰীৰ সকলো পথ মেৰামতি কৰা হ'ব বৰষুণ দিয়াৰ বাবে প্ৰায়বোৰ পথে বেয়া হৈ গৈছে আৰু গুৱাহাটীৰ বিধস্ত পথক লৈ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এতিয়া দিন বৰষুণৰ কাৰণে অলপ নলা নৰ্দমাৰ গণ্ডগোল আছে অক্টোবৰ পূজাৰ আগতে চব ঠিক হৈ যাব গণ্ডগোল আছে আৰু আজি অথবা কালি ঘোষণা কৰা হ'ব ৰাজ্যসভাৰ দুখন আসনৰ প্ৰাৰ্থীৰ নাম আনহাতে বি টি আৰ নিৰ্বাচন অকলে আগতেই খেলিছে আৰু এতিয়াও অকলেই খেলিম বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আমি বি টি আৰত সদায় আমি অকলে থাকো এইটো নতুন নিউজ নহয় লোকসভা আৰু বিধানসভাত আমি ইউ পি পি এলক ছাপৰ্ট কৰোঁ আৰু যেতিয়া বি টি চিৰ ইলেকশ্যন হয় তেতিয়া আমি বন্ধুত্বপূৰ্ণভাৱে আমি ইলেকশ্যন খেলোঁ সেইটোতো আজি নহয় এইটো যোৱা বছৰো তেনেকুৱাই হৈছে এইটোতো কোনো নিউজ নহয় আজি নহ'লে কালি ঘোষণা হ'ব আলফা স্বাধীনৰ বোমা সংস্থাপনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি ক'লে মুখ্যমন্ত্ৰীয়ে এইবাৰ শুনক এতিয়া কোনোবাই ঘটনা যদি কৰিব তাক বাধা দিবৰ কাৰণে পুলিচে চেষ্টা কৰিব লাগিব পুলিচৰ সদায় কাম যোৱা বিছ ত্ৰিশ বছৰত পুলিচে সদায় এইটো কাম কৰিয়ে আছে এতিয়াতো পুলিচৰ কাম পুলিচে কৰিব আলফাৰ কাম আলফাই কৰিব দুইটা পক্ষ এনেকুৱা কাম কৰি আছে যোৱা চল্লিছ বছৰৰ পৰা কেতিয়াবা কাৰোবাৰ কোনোবা ছাকচেছ হয় কেতিয়াবা কোনোবা ছাকচেছ হয় কলকাতাৰ ঘটনাৰ পিছত অসমৰ চিকিৎসালয়ত মহিলাৰ সুৰক্ষাৰ বাবে ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে অসমৰ চিকিৎসা মহাবিদ্যালয়বিলাকত যাতে কোনো কাৰণতে কোনো ডক্টৰ অসুৰক্ষিত হৈ থাকিব নোৱাৰে তাৰ বাবে আমি বিভিন্ন ধৰণৰ ব্যৱস্থা হাতত লৈছোঁ আৰু কলিকতাৰ ঘটনাটোক ইতিমধ্যে আমি নিন্দা কৰিছো আৰু আমি আশা কৰিছোঁ যাতে অন্তত ভুক্তভোগী বা আমাৰ যিগৰাকী ডক্টৰৰ লগত ইমান ঘিননীয়া কাণ্ড হ'ল অপৰাধীয়ে যাতে সম্পূৰ্ণ শাস্তি পায় আৰু পিতৃ মাতৃয়ে যাতে অলপ হ'লেও ন্যায় পায় পাকিস্তানৰ শৰণাৰ্থীয়ে নাগৰিকত্ব পালে চৰকাৰী সকলো সুবিধা পাব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সেইটোতো অভিয়াছলি পাব তাত যদি নাগৰিকত্ব পায় তেওঁতো সমান ভাৰতীয় হৈ গ'ল আৰু সেইটোতো আইনতে লিখা আছে তেওঁ আৰু কাৰ নাগৰিকত্ব বুলিটো এটা বেলেগ নাগৰিকত্ব নহয় নাগৰিকত্ব হ'লে নাগৰিকত্বই পায় কি নাগৰিকত্বই নহওক কিয় এবাৰ যদি ৰাষ্ট্ৰপতিয়ে লিখি দিয়ে আপুনি ভাৰতৰ নাগৰিক বুলি তেতিয়া নাগৰিকৰ সমান অধিকাৰেই পাব তেওঁ নহয় তেওঁৰ ল'ৰা ছোৱালীয়েও পাব আৰু আজিৰে পৰা গুৱাহাটীৰ বৃদ্ধাশ্ৰমত দিয়া হৈছে অৰুণোদয় আঁচনি আধাৰ কাৰ্ডৰ লগতে চৰকাৰী আঁচনি পৰৱৰ্তী সময়ত অসমৰ আন স্থানৰ বৃদ্ধাশ্ৰমতো দিয়া হ'ব এই সুবিধাখিনি গুৱাহাটীৰ আজিৰে পৰা বৃদ্ধাশ্ৰমত দিয়া হৈছে অৰুণোদয় লগতে আধাৰ কাৰ্ড আৰু চৰকাৰী আঁচনি গুৱাহাটীৰ বৃদ্ধাশ্ৰমৰ সকলো আৱাসিক আজিৰ পৰা আমি অৰুণোদয় আঁচনি আধাৰ কাৰ্ড বিনামূলীয়া চাউল চৰকাৰী গোটেইখিনি আঁচনি আজিৰ পৰা আমি দিয়া আৰম্ভ কৰিম আৰু লাহে লাহে গুৱাহাটীৰ বাহিৰতো যিবিলাক বৃদ্ধ আৱাস আছে তাতো যাতে এনেকুৱা সুবিধা পায় তাৰ বাবে আমি ব্যৱস্থা হাতত লওঁ আমাক ন্যায় লাগে কলকাতাৰ আৰ জি কৰ হাস্পতালৰ কনিষ্ঠ চিকিৎসকৰ ধৰ্ষণ হত্যাৰ বিৰুদ্ধে প্ৰতিবাদ অব্যাহত আছে ন্যায় বিচাৰি চিকিৎসালয়খনৰ লগতে অন্যান্য চিকিৎসালয়ৰ চিকিৎসকে ৰাখী বন্ধনৰ দিনা কোলা বেজ পিন্ধি প্ৰতিবাদ সাব্যস্ত কৰে পশ্চিমবংগৰ স্বাস্থ্য মন্ত্ৰালয়ৰ সন্মুখত প্ৰতিবাদস্থলীতে চিকিৎসকে বিনামূলীয়াকৈ চলালে বহি বিভাগৰ চিকিৎসা সেৱা

सरकार के खिलाफ हम सब इकट्ठा हैं, लेकिन सरकार को कुछ ठोस मजबूत कुछ करना चाहिए औरतों के लिए डिमांड ये है कि दोषी जो लोग हैं उनको जल्दी से जल्दी अरेस्ट करें और उनको पनिशमेंट हो कड़े से कड़े पनिशमेंट हो हम लोग का डिमांड यही है कि जो दोषी है उसको जल्द से जल्द पकड़ा जाए और उसको सजा दी जाए ये एक ऐसा माने इस तरीके का काम हम लोग को धिकार है कि ऐसा काम घटा है শিৱসাগৰত বহিৰাগতৰ দাদাগিৰিক লৈ ওলাই আহিল খিলঞ্জীয়া খিলঞ্জীয়াৰ ওপৰত বহিৰাগতৰ দাদাগিৰি আক্ৰমণৰ ঘটনাৰ পিছতে ৰাজপথলৈ ওলাই আহিছে সোক আৰু বহিৰাগতই ৰাষ্ট্ৰীয় পৰ্যায়ৰ মহিলা খেলুৱৈক আক্ৰমণ কৰাৰ বিৰোধিতাৰে শিৱসাগৰত ত্ৰিছটাকৈ জাতীয় সংগঠনৰ এয়া উত্তাল প্ৰতিবাদী কাৰ্যসূচী আনকি শিৱসাগৰত আজি দোকান পোহাৰ বন্ধ কৰি প্ৰতিবাদত নামিল খিলঞ্জীয়া খিলঞ্জীয়াৰ ওপৰত আক্ৰমণ বন্ধ কৰক বহিৰাগতৰ দবদবনি নচলিব আদি শ্লোগান দি পৰিৱেশ উত্তাল কৰে স্থানীয় ৰাইজৰ সহযোগত বিশাল প্ৰতিবাদী সমদল উলিয়াই শিৱদৌলৰ সন্মুখৰ পৰা প্ৰতিবাদী সমদল উলিয়াই বহিৰাগতৰ বিৰুদ্ধে ব্যৱস্থা লবলৈ দাবী জনালে প্ৰতিবাদকাৰীয়ে অভিযুক্ত অৰুণ লাহতি আৰু তৰুণ লাহতিৰ জামিনৰ বিৰোধিতা কৰি ক্ষোভ প্ৰকাশ কৰিছে বিভিন্ন জাতীয় দল সংগঠনে শিৱসাগৰত থলুৱা লোকৰ ভূমি বহিৰাগতক বিক্ৰীটো বন্ধ কৰা অনা অসমীয়া সকলো সংগঠন শিৱসাগৰত বন্ধ কৰা পাঞ্জা খেলুৱাইক আক্ৰমণ কৰাসকলক কঠোৰ শাস্তি দিয়া ৰাজহুৱাকৈ বহিৰাগতক আক্ৰমণকাৰীয়ে ক্ষমা খোজাৰো দাবী তুলিছে জনতাই ৰাজপথলৈ ওলাই আহি উল্লেখযোগ্য যে তেৰ আগষ্টত শিৱসাগৰৰ বাসুপট্টীৰ ৰাজপথত ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেলুৱৈ আৰু তেওঁৰ সতীৰ্থক তিনি বহিৰাগত লোকে গুৰুলা গুৰুপে প্ৰহাৰ কৰাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে অসমত অসমত এনেকুৱা কৰিলে আমি কি কৰোঁ যোৱা তিনিটা বছৰৰ আমাৰ ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আৰু বিৰোধী পক্ষই কি কৰে সেইটো ৰেকৰ্ডত ক্লিয়াৰ হৈ আছে আমি যেতিয়াই নাৰীৰ ওপৰত কোনোবাই অত্যাচাৰ কৰে ধৰ্ষণ কৰে আমি লগে লগে ন্যায় কৰি দিওঁ আৰু বিৰোধী পক্ষই সেই ন্যায়টো কৰিলে বেয়া পায় আমিতো হিচাপ সমানে লগে লগে বৰাবৰ কৰি দিব যত্ন কৰোঁ আমিতো বৰাবৰে কৰি দিওঁ লোৱা হ'ব নহয় হৈয়ে আছো সেইকাৰণে মই গালিয়ে খাই থাকোঁ বিধানসভাত চবৰ পৰা মই মোৰ যোৱা তিনি বছৰত তেনেকুৱা কিমান কুইক একচন লোৱা হ'ল কুইক একচন নহ'ল লগে লগে হিচাপ লোৱা হ'ল শৃংখল চলিহাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছে শৃংখল চলিহাৰ বিৰুদ্ধে গৌৰৱ সুনামী নামাৰ এজন ব্যক্তিৰ এজাহাৰ দাখিল আৰু মাৰোৱাৰী ভোজপুৰী বেংগলী সম্প্ৰদায়ৰ ভাবুকিপূৰ্ণ কৰাৰ অভিযোগ শৃংখল চলিহাৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে শৃংখল চলিহাই শৃংখল চলিহাৰ বিৰুদ্ধে এজাহাৰ দাখিল হৈছে দিছপুৰ থানাত দাখিল কৰা হৈছে এজাহাৰ গৌৰৱ চুমানী নামৰ এজন ব্যক্তিয়ে এজাহাৰ দাখিল কৰিছে সংগ্ৰামী মানুহ সংগ্ৰামী মানুহৰ সংগ্ৰামী ইতিহাস থাকে আজি দিছপুৰ থানাত কেছ দিছে মোৰ এগেনষ্টত আৰু আমি এটা সত্তা খিলঞ্জীয়া মানুহ মূৰ তুলি জীয়াই থকা এক সত্তাৰ বিপ্লৱ আমি কৰিছোঁ আৰু এই বিপ্লৱত যদি মোক আকৌ জেললৈ পঠিয়াই মই জেললৈ যাবলৈ সাজু আছোঁ কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ যে ভয়াতুৰ চৰকাৰ সেইটো কথা আজি প্ৰমাণিত হ'ল আজি এজন অনা অসমীয়া মানুহে আজি এজন খিলঞ্জীয়াৰ ওপৰত তাতো দিছপুৰ থানাত কেছ দিবলৈ কেনেকৈ সাহস কৰিলে জাতি মাটি ভেটি চৰকাৰৰ দিনত তাক লৈ আমাৰ প্ৰশ্ন আছে আৰু জেললৈ যাবলৈ আমি ভয় নকৰোঁ আৰু জেলৰ বাবে মই সাজু আছোঁ আৰু অসমৰ মানুহে খিলঞ্জীয়া মানুহে মই জেললৈ গ'লেও এই বিপ্লৱ এই সংগ্ৰাম অধিকাৰ কাঢ়ি অনা এই যুদ্ধ আপোনালোকে জীয়াই ৰাখিব সৰু পথাৰৰ অসম নাগালেণ্ড সীমান্তত অব্যাহত আছে নগাৰ আগ্ৰাসন ৰিয়ামঘাটৰ বি ছেক্টৰৰ ছেইনপুৰত অসমৰ মাটিত নাগালেণ্ডে নিৰ্মাণ কৰিলে পেট্ৰল পাম্প ধনশিৰি মহকুমা প্ৰশাসনৰ নিৰ্লিপ্ততাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে নগাই পূৰ্বতে নিৰপেক্ষ বাহিনী চি আৰ পি এফক নিৰ্দেশ প্ৰদান কৰি বন্ধ কৰি দিয়া হৈছিল পেট্ৰল পাম্প নিৰ্মাণৰ কাম কাজ বিবদমান এলেকাৰ নীতি নিয়ম ভংগ কৰি সকলো প্ৰায় সম্পূৰ্ণ কৰিছে পেট্ৰল পাম্পটোৰ নিৰ্মাণৰ কাম কাজখিনি আৰু ইয়াকে লৈ যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে আমাৰ মাটি আমাক ঘূৰাই দিয়ক বগা দাদাগিৰি নচলিব বগা দাদাগিৰি ন চলিব অসম চৰকাৰ হাই হাই উল্টা পাঞ্জাৱৰ কাহিনী নহয় এইবাৰ উলোটা অসম ড্ৰাগছৰ কৰাল গ্ৰাসত পৰিছে অসমৰ একাংশ যুৱ প্ৰজন্ম ড্ৰাগছৰ বিৰুদ্ধে ৰাজ্য চৰকাৰ কঠোৰ হোৱাৰ সময়তে ড্ৰাগছে চানি ধৰিছে সমগ্ৰ অসম আৰক্ষীয়ে বিভিন্ন সময়ত কোটি কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষমো হৈছে কিন্তু এতিয়াও ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আছে ড্ৰাগছৰ বেহা ড্ৰাগছৰ কৰাল গ্ৰাসত পৰি নিজৰ জীৱন পৰ্যন্ত শেষ কৰিছে একাংশ যুৱকে কেৱল যুৱকেই নহয় ড্ৰাগছৰ কৰাল গ্ৰাসত পৰিছে একাংশ যুৱতীও ড্ৰাগছৰ বাবে ধ্বংস হৈছে একো একোখন ঘৰ ড্ৰাগছৰ বাবে ৰাজ্যত বৃদ্ধি হৈছে বিভিন্ন হিংসাত্মক ঘটনা ড্ৰাগছ ক্ৰয় কৰাৰ বাবে চুৰি ডকাইটিত লিপ্ত হৈছে আনকি একাংশ যুৱক উল্লেখযোগ্য যে চুবুৰীয়া ৰাজ্য মণিপুৰৰ পৰা নাগালেণ্ড মিজোৰামৰ পৰা দৈনিক অসমলৈ সৰবৰাহ হৈ আহিছে নিষিদ্ধ ড্ৰাগছ আৰু চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমাৰৰ পৰা চলি আছে ড্ৰাগছৰ এই অবাধ বেহা ডাঙৰ নেক্সাছ এটা অসম আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানৰ পিছতে আৰক্ষীৰ চকুত ধূলি দি চলি আহিছে ৰমৰমীয়া বেহা ড্ৰাগছৰ আৰু এই সন্দৰ্ভত এক বিশেষ ৰিপৰ্ট আগবঢ়াম ডিবোৰ আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ ৰাজ্যত ভয়াৱহ ৰূপত বৃদ্ধি পাবলৈ ধৰিছে এতিয়া ড্ৰাগছ আসক্ত লোকৰ দিনক দিনে বৃদ্ধি পোৱা এই ড্ৰাগছৰ ব্যৱসায় এতিয়া মৃত্যুমুখলৈ ঠেলি নিছে উঠি অহা নৱৰ প্ৰজন্মৰ তিনিচুকীয়া জিলাখনৰ এতিয়া চুকে কোনে বৃদ্ধি পাবলৈ ধৰিছে ড্ৰাগছৰ ৰমৰমীয়া বেহাৰ যিহেতু যোৱাকালিত মৰিয়নি এগৰাকী নৱমান ছাত্ৰীয়ে যিটো ড্ৰাগছ আসক্ত হয় তেওঁ যিটো এতিয়া নিজে যিহেতু স্বীকাৰ কৰিছে আৰু তাৰ পাছত দেখা গৈছে এতিয়া চৌদিশে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু বৰ্তমান মই উপস্থিত আছোঁ ডিগবৈৰ এখন বিদ্যালয়ৰ চহৰত আমি পোনে পোনে সেই বিদ্যালয়ৰ প্ৰধান অধ্যক্ষৰ কাষলৈ যাবলৈ চেষ্টা কৰিম কিন্তু দিনক দিনে বৃদ্ধি পাবলৈ ধৰা এই যি ড্ৰাগছৰ ৰমমীয়া দেহা ইতিমধ্যে যিহেতু এইচ আই বি পজিটিভ ৰোগীৰ সংখ্যাও বৃদ্ধি পাবলৈ ধৰিছে এই ড্ৰাগছৰ কবলৰ পৰাই আৰু ইতিমধ্যে আমি বৰ্তমান সেই প্ৰধান শিক্ষকগৰাকীৰ কাষলৈ যাবলৈ চেষ্টা কৰিম তেওঁৰ মুখৰে জানিম কি ক'ব ছাৰ যিহেতু বৰ্তমান দেখা গৈছে দিনক দিনে উঠি অহা নৱ প্ৰজন্মই যিহেতু ড্ৰাগছৰ কবলৰ পৰাই মৃত্যু মুখলৈ গৈ আছে কি ক'ব ধন্যবাদ প্ৰথমেই মই নিউজ এইটিন অসমৰ সমূহ আপোনালোকৰ এই সজাগতাৰ কাৰণে ধন্যবাদ জনাইছোঁ সঁচাকেই আজিৰ নৱপ্ৰজন্ম ড্ৰাগছৰ সাঙুৰ খাই পৰিছে তাৰ বাবে আমি সকলো সমাজ তথা আমি শিক্ষক সমাজ সকলো সচেতন হ'ব লাগিব বিশেষভাৱে ইয়াত স্কুলৰ দায়িত্ব বহুত বেছি আছে আমি ছাত্ৰ ছাত্ৰীক ছিক্স মানৰ পৰাই সিহঁতি গুটকা জাতীয় বস্তুৰ মুখত পৰে যিহেতু আমাৰ প্ৰশাসনে এশ মিটাৰ ভিতৰত বস বস্তুখিনি বিক্ৰী কৰিব নালাগে বুলি কয় তাকো কিছু ক্ষেত্ৰত বিক্ৰী কৰা দেখা যায় আমি ল'ৰা ছোৱালীক এই বিষয়ে সজাগো কৰোঁ গুটকা জাতীয় নাখাবা চিগাৰেট নাখাবা চাধাজাতীয় বস্তু নাখাবা কিন্তু তাকো বহু কষ্ট হয় আৰু আমাৰ গভমেণ্টৰ ফালৰ পৰাও এই সজাগতাখিনি ক কৰি থকা হৈছে বিভিন্ন ট্ৰেইনিং আমাক দিয়ে আৰু ৰিচেণ্টলি বাৰ আগষ্টৰ তাৰিখে নচামুক্ত অভিযানৰ শপত বাক্যও আমি ছাত্ৰ ছাত্ৰীক পাঠ কৰাইছিলোঁ আৰু এই বিষয়ে সজাগ হ'বলৈ শিকাইছিলোঁ গতিকে আমি সৰু আৰু এই ক্ষেত্ৰত পিতৃ মাতৃৰো বহুতখিনি ভূমিকা আছে তেওঁলোকেও নিজৰ ল'ৰা ছোৱালীয়ে কি কৰিছে কি কৰা নাই কিবা গুটখাজাতীয় বস্তু খাইছে নেকি বা আমাক আহি যদি কয় আমি হেৰি কৰিব তেওঁলোকক আমি এৰুৱাব পৰা নাই কিন্তু নকয় আমি ধৰি পঠিয়ালে আমি নিজে ক'বলগীয়া হয় ছাত্ৰ ছাত্ৰীক পইচা নিদিব গুটখাজাতীয় বস্তু খাই সিহঁতক পইচা নিদিব তাকো তেওঁলোকে পইচা দি পঠিয়ায় গতিকে আমি সমাজৰ সকলো যদি জাগৰূপ হওঁ আৰু পিতৃ মাতৃখিনিও সেইখিনি আমি সজাগ কৰিব পাৰোঁ তেতিয়া আমি নিশ্চয় আমি নচামুক্ত হিচাপে ড্ৰাগছ মুক্ত হিচাপে আমি কৰিব পাৰিম তা আপোনালোকৰ গোটেই বছৰজোৰা কাৰ্যসূচীত আপোনালোকে সদায় এই এই বস্তুটোৰ ওপৰত লক্ষ্য ৰাখিব বুলি আৰু আমাৰ সমাজেও যদি লক্ষ্য ৰাখে নিশ্চয় আমি সফল হ'ম আৰু এই মুহূৰ্তত চাবলৈ গ'লে খুব উদ্বিগ্নতাৰ খবৰ এটা হৈছে যে ৰাজ্যত ভয়াৱহ হাৰত বাঢ়িছে এইচ আই ভি পজিটিভ ৰোগীৰ সংখ্যা আৰক্ষীৰ ধাৰাবাহিক অভিযান চলি আছে কিন্তু তাৰ পিছতো ড্ৰাগছ সৰবৰাহকাৰীক নাকি লগোৱাত ব্যৰ্থ হৈছে আৰক্ষী বাহিনী শেহতীয়াকৈ ৰাজ্যত ধৰা পৰা সোতৰশ তেৰশ সোতৰ গৰাকী এইচ আই ভি পজিটিভ ৰোগীৰ ভিতৰত ছশ ঊনসত্তৰজনেই চিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোক আৰু ছিৰিঞ্জেৰে ড্ৰাগছ লোৱা লোকৰ সংখ্যা বৃদ্ধি পাইছে এইচ আই ভি পজিটিভৰ তালিকাত সমগ্ৰ দেশতে চিৰিঞ্জেৰে ড্ৰাগছ লোৱাৰ ফলত এইচ আই ভি পজিটিভ হোৱা ন দশমিক শূন্য তিনি শতাংশ লোকৰ ভিতৰত গঢ়ে দুই দশমিক দুই এক শতাংশ লোক কেৱল অসমৰ সেয়া এটা খুব উদ্বেগজনক তথ্য যিটো অতিত অতিকৈ এই মুহূৰ্তত উদ্বেগজনক হিচাপে বিবেচিত হৈছে পৰিগণিত হৈছে নাকৰ মেপিং আৰু জনসংখ্যাৰ দুহেজাৰ বাইছ চনত প্ৰকাশ কৰা যি প্ৰতিবেদন সেই প্ৰতিবেদন অনুসৰি অসমত চিৰিঞ্জেৰে ড্ৰাগছ লৈ এইচ আই ভিত আক্ৰান্ত হোৱা লোকৰ সংখ্যা হৈছেগৈ মন কৰিব ছাব্বিছ হাজাৰ এশ ছাপন্নগৰাকী আৰু কলকাতাত মহিলা চিকিৎসকক ধৰ্ষণ কৰি নিশংসতাৰে হত্যা কৰাৰ এই গোটেই ঘটনাই দেশ জোকাৰি থকাৰ সময়তে ডিব্ৰুগড় চহৰৰ মিলন মিলন নগৰত ফুট গধূলিতে সংঘটিত হৈছে আন এক জঘন্য ঘটনা অন্ধকাৰৰ সুযোগ লৈ এগৰাকী মহিলাক শ্লীলতা সানিৰ চেষ্টা দুই পাখণ্ডৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠানত কৰ্মৰত মহিলাগৰাকীয়ে নিজ কৰ্মস্থানৰ পৰা ঘৰলৈ ঘূৰি যোৱাৰ পাছতেই বাইকত উঠি অহা যুৱকে দুজনকৈ যুৱকে মহিলাগৰাকীক আগচি ধৰিছিল শাৰীৰ শৰীৰত স্পৰ্শ কৰিছিলে আৰু ইয়াৰ লগতে অন্ধকাৰ গলিৰ ফালে পানিনী অপকৰ্মৰ অৱশ্যে দুই পাখন্দৰ কবলৰ পৰা নিজকে ৰক্ষা কৰিবলৈ চকীত দাখিল কৰা এজাহাৰৰ ঘটনা অৱগত হোৱাৰ পিছতে মিলন নগৰ আৰক্ষী চকীত উপস্থিত হৈ তথ্য জানিবলৈ চেষ্টা কৰাত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অভিযুক্ত যুৱকৰ পক্ষ লৈ সাংবাদিকক দুৰ্বৱহাৰ কৰাৰো আছে অভিযোগ সাংবাদিকক দুৰ্বৱহাৰ কৰিছে মিলন নগৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া সাংবাদিকক থানাৰ বাহিৰত

মই চিনি নাপাওঁ খান্দি তাক মই দেখিছোঁ মানে স্পীডত গ'ল আকৌ বাওঁ ছাইডে গ'ল বাওঁ ছাইডৰ পৰা আহি আকৌ হো ছাইডে গৈছে সোঁ ছাইডে যাওঁতে মই তাক ডাইৰেক্ট দেখিছোঁ মানে সেয়ে হয় তাৰপৰা মই মানুহ এজনক ৰখাই ক'লোঁ মানুহজনক মাৰিব লগ বোলো সেই ল'ৰাটোক পিছা কৰি দিয়ক বুলি সেই ল'ৰাটোক পিছা কৰিব গ'লো গোটেই জেগাডোখৰ বিচাৰিলোঁ ল'ৰাটোক নাপালোঁ পাছত যেতিয়া মানুহজনক ফোন কৰি আমি ৰুমলৈ আহিছোঁ সেইটো সময়ত গৈ দেখিছোঁ সেই স্কুলখন তাতে থিয় হৈ আছে মোক মানে নিয়াই লাগে সেই ল'ৰাজনে মোক কেলে এনেকে কৰিলে মানে সেইটো লাগে ইয়াৰে সৈতে সময় হল বিদায় লোৱাৰ নমস্কাৰ